কেনেকে মত পৰিল তইটো নকৰ সো মই ফোন কৰিলো আৰু কি খবৰ আজি কালি খবৰ নাই যে গায়েবে হৈ গলি দেখোন কোন মই নে এ নকবি বুইছ অফিচে যান খাই পেলাইছে উখা লব নোৱাৰা হৈছো এ তই কান্দিয়ে থাক ইমান ঘূৰিব পাৰ তইন ঘূৰিয়ে ফুৰ আৰু কি লাগে তে তয়া মোৰ জাগাত কাম কৰহি কম পাবি যেতিয়া 20 দিন টুৰত থাকিব লাগিব হোটেল বনি যায় ঘৰ কম পাইছ নাই অ দেউতাৰ কাৰণে আজিকালি নতুনকে চখ এটা হৈছে পেইণ্টিং লগোৱাৰ তাতে মানুহ এজনো তাত পালো বাৰ্গেনিং কৰিলোঁ কৰি মেলি অলপ কম দামত লৈ আহিলোঁ কম দামত আকৌ দেই চেলছ ন তাতেও টুপিটো দি দিলি মানে হ'ব দে নেক্সট টাইম গ'লে তোৰ কাৰণে এখন লৈ আহিম সেইটোতো যোৱাবাৰো কৈছিলি এণ্ড প্লিজ আনিনে বেলেগ কিবা আনিবি পেইণ্টিং যে মৰিলেও নানিবি দেই কিয় তইচোন ৰাইটাৰ মানুহ ক্ৰিয়েটিভ মানুহবিলাকে এইবিলাক পেইণ্টিং চেইণ্টিং ভালহে পায় ভাল পাইছিলোঁ ৰ বাট যোৱাকালি এটা আৰ্টিকেল পঢ়িলোঁ সেইটো পঢ়াৰ পিছত মোৰ আৰু হিম্মত নাই সো পেইণ্টিংটো দূৰতে ৰাখ কি ভয়াতুৰ মানুহ বে তই শ্বাট আপ মই তোক লিংকটো পঠাই আছো ৰ পঢ় আৰু মৰ তই ঐ ৰচোন ৰ মোৰ ফোন এটা আহিছে মই তোক কল বেক কৰি আছো হা হ'ব দে হ'ব দে চল বাই হেল্ল' ছাৰ মই প্ৰজেক্টত কাম কৰি আছো মই অলপ পিছত আপোনাক কৈছি আহিছোঁ ঠিক আছে অকণমান কাম বাকী আছে ঠিক আছে অ'কে ছাৰ থেংক ইউ Thank you.
Hello? Hello? Oi, toy se kuchili? Hello? Hello? Listen na. Hello? Toy se painting kona kotha kuchili article to? Hello? Hello? Listen na. Hello? Hello? Oi. Hello? Thank you.